লাখ টাকা খরচ করে এখন গামোসা বইছিল যেখন গাম খালি ভুইরে 24 ঘন্টাত 156 কিলোমিটার কই বেশি দৌড়ি ওয়ার্ল্ড বুক অফ রেকর্ডসত নাম সন্নিবিষ্ট কৰিবলৈ সক্ষম হোৱা জোৰহাটৰ যুৱ অসম গৌৰৱ অভিজিত বৰুৱা বৰ্তমান আহি উপস্থিত হৈছে আৰু হেহতিয়া কৈ তেখেতে দিল্লীত অনুষ্ঠিত হোৱা প্ৰফেচনেল বক্সিংত তেখেতে ভাল নাম কৰিবলৈ সক্ষম হৈছে উপস্থিত হৈছে এই যোৰহাট বিমানবন্দৰ বাজি নাপাত জিন্দাবাদ জিন্দাবাদ অভিজিত বৰুৱা জিন্দাবাদ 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 যোৰহাটৰ গৌৰৱ অসম গৌৰৱ অভিজিত দা অভিজিত দা কেনেকুৱা ভাল লাগিছে ধন্যবাদ নীলত পল তুমি আহিলা বহুত প্ৰেৰণা দিলা বহুত ধন্যবাদ আৰু আজি অভিজিত দাক যোৰহাট এয়াৰপৰ্টৰ পৰা যোৰহাটৰ বিভিন্ন দল সংগঠনে তেখেতক আদৰি লৈ আহিছে তেখেতৰ বাসগৃহলৈ আৰু যিটো শেষৰখন খেল দিল্লীত হৈছিলে নহয় জানো দিল্লীত কেনেকুৱা আপোনাৰ অপজিট চাইজৰ মানে খেলুৱৈজন কেনেকুৱা আছিল খুব টাপ আছিলে আৰু খুব তেওঁলোকে খুব মানে মৰেল ডাউন কৰিছিলে যে ইচকো মাৰ দেগা এক মিনিট মে নকআউট দে দেগা যেতিয়া আমাৰ অপন্তত্ব আৰু জানুই বৰুৱাই যেতিয়া কৈছিলে জয়া এখন ধুনীয়া যায় তাত তীব্ৰটো তেতিয়া মোৰ খুব মনটো ভাল লাগিছিলে খুব সাহস পাইছিলোঁ দিল্লী অসমীয়া আছিলে যথেষ্ট খুব ভাল লাগিছিলে তেতিয়া মই প্ৰথম অলপ চাই লৈছিলোঁ যে কেনেকুৱা হয় ল'ৰাটো প্লেয়াৰটো কেনেকুৱা আছিলে অলপ চাইকলজি ষ্টাডি কৰিছিলোঁ হয় হয় তাৰপিছত লগালগে তেওঁক দেখিলোঁ যে তেওঁ অলপ দুখ পাইছে অলপ সোমাই নকল আজি আপুনি এইটো নতুন অভিলেখ সৃষ্টি কৰিছে ইয়াৰ আগতেও কিন্তু আপুনি কেইবাটাও অভিলেখ সৃষ্টি কৰিছে আপুনি এক মিনিটত 300 কিমানটা আছিলে 387 টা ঘোষা মানে ঘোষা এক মিনিটত 387টা ঘোষা তেখেতে পাইছে এছিয়া বুক অফ ৰেকৰ্ডছত মানে চিন্তা কৰক আৰু খালী ভৰিৰে দৌৰিছে খালী ভৰিৰে পকী ৰাস্তা দৌৰিছে আপুনি চৌব্বিছ ঘণ্টা কমেও 156 কিলোমিটাৰ দৌৰি গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হোৱা এইজনে হৈছে বিশেষ যুৱক আৰু মই আজি এই মুহূৰ্তত উপস্থিত থাকি মই খুবেই সুখী আৰু সকলোখিনি আছে মোৰ পিছফালে আৰু বহু কাহিনী আছে বহু পৰিশ্ৰম আছে তেখেতৰ সেই বিষয়ে আমি কথা পাতিম পৰৱৰ্তী পৰ্যায়ত আপোনালোকে গম পাই থাকিব আৰু আপোনাৰ নতুন পৰিকল্পনা আৰু কি আছে ইয়াৰ পিছত নেক্সট থেকে মুম্বাইত হয় গতিকে সকলো অসমবাসী ৰাইজৰ আশীৰ্বাদ লাগে আৰু আপোনালোকৰ প্ৰেৰণা লাগে প্ৰথম কথা প্ৰেৰণা নিশ্চয় হয় আৰু সেই প্ৰেৰণাবিলাকে ফেচবুকত যিবিলাক কমেণ্ট দিছিলে মোক তেওঁলোকৰ প্ৰতিজন মানুহৰ দিনত চিনি নাপাওঁ তেওঁ ধন্যবাদ জনাইছোঁ আপোনালোকে এটা এটা কমেণ্টে মোক এই বক্সিং প্ৰতিটো হিচাপ মানুহতে মোক বহুত সহায় কৰিছে হয় এষাৰ বাক্যই মানুহক বহুত আগুৱাই লৈ যাব পাৰে মই বৰ জোৰে তেওঁলোকক ধন্যবাদ জনাইছোঁ আপোনালোকৰ প্ৰেৰণাই মোক আগুৱাই নিছে আৰু ইয়াৰ বাবে আপুনি অনুশীলন কেনেকুৱাকৈ কৰিছিলে অনুশীলন আৰু আপোনাৰ আমাৰ তাতে চাৰিটা প্ৰেক্টিচ হয় হয় চাৰিটা ভাগত হয় মৰ্ণিং হয় আবেলি ৰাতি চাৰিটা টাইম প্ৰেক্টিছ হয় আমাৰ ইয়াৰ লিখা নহয় চাৰি টাইম প্ৰেক্টিছ হয় গতিকে মানে সেই প্ৰেক্টিছটো খুব কঠোৰ হৈছিলে আৰু মোৰ কোচ আছিলে অলৰেডি WBC ইউটুৱেল চেম্পিয়ন আছিলে গতিকে সেই তেখেতৰ কাৰণে আজি সম্ভৱ হ'ল কাৰণ যিহেতু মোৰ প্ৰফেচনেল এক্সপিৰিয়েঞ্চ আছিলে হয় গতিকে মোৰ শিক্ষাৰ যথেষ্ট কৃপা আছে আৰু তেওঁলোকৰ টেকনিকখিনি মই সেইমতে এপ্লাই কৰিছোঁ সেইফালে আপোনাৰ হাত দি দিছে এনেকৈ খুব সুন্দৰ সকলোৱে আদৰি আনিছে তেখেতক খুব ভাল লাগিছে এই মুহূৰ্তত মই নিজকে উপস্থিত থাকি খুব সৌভাগ্য অনুভৱ কৰিছোঁ আৰু অভিজিত দাৰ লগত একেলগে আছোঁ গৈ আছোঁ এইটো মুহূৰ্তত অভিজিত দা আপুনি ইয়াৰ বাবে বহুত পৰিশ্ৰম কৰিছে আপুনি নিজৰ অভিলেখ নিজে ভাঙি গৈ আছে বহুত মানে অসমীয়া জাতিক বহুত ভাল পাওঁ সহ্য ক'ব নোৱাৰোঁ কেতিয়াবা বহুত কথা শুনিছোঁ কেতিয়াবা জীৱনৰ কথা বহুতখিনি মানে আপুনি কিন্তু প্ৰতাৰণাৰ বুলিও হৈছে মই যিমানখিনি পঢ়িছোঁ বহুতখিনি চকু পানী আঁৰৰ কাহিনী আছে হয় যিখিনি চকু পানী আমি মইতো কাৰো লগত ক'ব নোৱাৰোঁ কিন্তু মই ক্ৰীড়াৰ মাধ্যমেদিয়ে মই চেষ্টা কৰিছোঁ দিবলৈ উত্তৰ যদি অসমীয়া ল'ৰাই জীৱনৰ অসাধ্য খুব সুন্দৰ আৰু আমি গৈ আছোঁ খুব ধুনীয়াকৈ আৰু দাদা সকলো আমি আহি আছোঁ এইফালে পিছফালে আপোনালোকে দেখিছে আৰু আগৰ ফালে মই দেখুৱাইছোঁ তেখেতক খুব ধুনীয়াকৈ আদৰি লৈ আহিছে জেবি কলেজ যোৰহাটত যিহেতু তেখেত ইয়াৰে প্ৰাক্তন ষ্টুডেণ্ট প্ৰাক্তন ছাত্ৰ আজি আপোনাৰ কলেজখনত আহিছে আপুনি শিক্ষকৰ পৰা আশীৰ্বাদ লৈছে পৰৱৰ্তী খেল আপোনাৰ 28 মে'ত আছে গতিকে জেবি কলেজ
ভক্তসংঘৰ তৰফৰ পৰা আমি যুৱ ছাত্ৰ পৰিষদলৈ আন্তৰিক অভিনন্দন জনাইছোঁ। আৰু আজি এই অনুষ্ঠানত তেওঁলোকৰ ঘৰ পালো আহি আৰু ঘৰত খুব ধুনীয়াকে এনেকে আদৰাৰ ব্যৱস্থা কৰিছে। এইফালে মা আছে, মা কেনেকুৱা? ভাল লাগিছে, ভাল লাগিছে। এটা কাটিব আৰু ঘৰৰ পৰিয়ালে কেকৰ ব্যৱস্থা কৰিছে দেই, খুব সুন্দৰ হয়। তৰি ৰেকৰ্ড কৰাই নহয়, এটা সময়ত তেখেতে তাঁতশালত গামোচা বৈ বিশ্বৰ সকলোতকৈ দীঘল বস্ত্ৰ, মানে বিশ্বৰ সকলোতকৈ দীঘল গামোচা এখন অভিজিত দা মোৰ লগত আছে। এইফালে আহক, আপুনি নিজ যাতে বৈছিল এখন? হয়, মানে মই 12গৰাকী শিপিনীতে বৈছিলোঁ। কনচেপ্টটো মোৰ আছিলে যেতিয়া মই দিল্লীলৈ গৈছিলোঁ, চৰি কলিকতালৈ গৈছিলোঁ ইণ্টাৰনেশ্যনেল খেলৰ কাৰণে, তেতিয়া মোৰ ডিঙৰ গামোচা আছিলে, সেই গামোচাখন পৰি গৈছিলে, কাটিখনে গছপি দিছিলে। তেতিয়া মোক কৈছিলে, মই তেতিয়া কৈছিলোঁ এইখন গামোচা মই পৃথিৱী উজ্বলাম, আৰু সেইদিনা সংকল্পটো লৈছিলোঁ কিবা এটা কৰিম গামোচাৰ কাৰণে। দৌৰি খালিবোৰ দৌৰি ৰেকৰ্ড কৰিছিলোঁ। তাৰপিছত মই অসমৰ গোটেই জোনবেৰী ধুনবেৰী মহানগৰ চব অংকিত কৰি শিপিনীক কৈছিলোঁ যে এনেকৈ আমি বৈ দিয়া অসমৰ শিপিনী, মোৰ 12গৰাকী শিপিনী হৈছিলে, অসমৰ এগৰাকী বিশেষ শিপিনী লক্ষীপ্ৰভা বৰদলৈ আই, তেখেতে মোক এইখিনি বৈ দিয়াত সহায় কৰিছিলে। আৰু তেখেতক যিখিনি আছিলে আমি মজুৰি আছিলে এইখিনি দিছিলোঁ। এইখন কিমান দীঘল? 1.5 কিলোমিটাৰ আছিলে। আৰু আমি গায়ন বায়ন ঢোলেৰে গোটেই দিল্লী ইণ্ডিয়া গেটত আমি গোটেই কৈছোঁ। আৰু বেমিজে মেমাটো, ইণ্ডোনেছিয়াৰ বেমিজে মেমাটো আমি ৰেকৰ্ডটো ব্ৰেক কৰিবলৈ সক্ষম হ'লোঁ। আৰু আজিলৈকে আচৰিত কথা যে আজিলৈকে আমাৰ এই ৰেকৰ্ডটো কোনেও ভাঙিব পৰা নাই। এইখন কিমান টকা খৰচ হৈছিলে? প্ৰায় আমাৰ প্ৰায় 18 লাখ টকা খৰচ হৈছিল। 18 লাখ টকা খৰচ কৰি এখন গামোচা বৈছিল, যিখন কাৰণ আমি মানে তেওঁলোকক ৰাখিছিলোঁ, আমি ইয়াৰ পৰা নিয়া মেলা টিকেট কৰা চব গোটেই ইভেণ্টত আমাৰ 18 লাখ টকা খৰচ হৈছিল। আৰু এই লক্ষ্যটো এইটোৱে আছিলে যাতে অসমখন কিমান ধুনীয়া হয়, অসমৰ জোনবিৰি হওক, ঢোলবিৰি হওক, মহেন্দ্ৰ প্ৰভা হওক, চাপাত তোলা দৃশ্য, গুৰুজনাৰ সব ইয়াত আছে, সব আছে। মই বিচাৰোঁ যে আজি অসমৰ এজন মোৰ বন্ধু ডিম্পল চলিহাৰ মাধ্যমেদি মই এটা কথা কৈ চাওঁ যে অসম চৰকাৰ কৈ চাওঁ যে মই এখন দিব বিচাৰিছোঁ, সংৰক্ষণ কৰি থৈ দিয়ক, নিশ্চয়তে উঠি অহা প্ৰজন্মটো যাতে বুজি পায় কিহকালে কৰিছিলোঁ, কাৰণ ইতিহাসটো যাতে জানে। কাৰণ ইয়াত এনেকৈ থলে এখন বেয়া হৈ যাব, বেয়া হ'বই। আৰু মানে আজি 10 বছৰেই হ'ল, 10 বছৰ মই যিমান পাৰিছোঁ ৰাখিছোঁ, কাৰণ মাও বয়স হৈ আহিছে আৰু সম্ভৱো নহয় তেনেকৈ, কাৰণ মই বাহিৰে বাহিৰে থাকোঁ খেলত। এফালে এনেকৈ দেখুৱাইছোঁ, বহু দীঘল, এনেকৈ এতিয়া খুলি দিবলৈ সম্ভৱ নহয়, কিন্তু এনেকৈ আপোনালোকক মই দেখুৱাই দিছোঁ। অভিজিত দাৰ বক্সিঙৰ প্ৰথম গুৰু কি ক'ব আপুনি? মই এতিয়া ভাল লাগিছে, এই অভিজিতে জিকিছে মই ভাল লাগিছে, কাৰণ মোৰ নিজৰ এই বাচ্চাৰ পৰা ডাঙৰ ডাঙৰ হোৱাৰ পৰা সেইকাৰণে মই বহুত ভাল লাগিছে তেওঁ জিকি আহিছে খেলৰ। ছাৰে থাই বক্সিঙৰ গোটেই মই থাই ইণ্ডিয়াৰ হেড হয়, ইণ্ডিয়াৰ হেড হয় মই থাই বক্সিঙৰ, আৰু ইণ্ডিয়াত প্ৰথম তেওঁৱে প্ৰমোট কৰিছে থাই বক্সিং আমাৰ অসমত।